हेलो गाइस, मैं बर्णालिये स्वागत जानाइछो आपोनालोकक बरुआ सिस्टार इनफर अन्य एटा भिडिओ लै ओहाकालि रक्षा बंधन हेकारणे मैं भाविलु कुछ मिठा हो जाए और हेकारणे मैं आपोनालोकर बाबे आजि लै आहिछो रसगोल्लार एटा रेसिपी आशा करिछो आपोनालोके भिडिओटो हेखलै चाब और भिडिओटोर हेखत कमेन्ट करि प्लीज जानाबोले नापाहरिबोसुन केनेकुवा होइछे आमार चेनेलटो जदि कोनोबा नतुन आसे তেওলোকে আমার চেনেলটুক সাবস্ক্রাইব করে সাবস্ক্রাইবর কাখতে থাকা বেলটো মারি পেলাই অলটো মারিবলে না পাহৰিব কিয়নো সাবস্ক্রাইবর কাখতে থাকা বেলটো মারিলে আমি নেক্সট বা আমার জীবৰ ভিডিও আমি আপলোড দিম এই ভিডিওৰ নোটিফিকেশন মন প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইলত পাই যাব সেই কাৰণে আমার চেনেলটোৰ লগত জড়িত হৈ থাকিবৰ কাৰণে আপোনালোকে আমার চেনেলটুক সাবস্ক্রাইব করে সাবস্ক্রাইবর কাকতে থাকা বেলটো মারি অলটো মারি থবলে নাপাহরিব যদি আরম্ভ করার আগতে মর মরমর দাদা বাইদেউ ভাইটি ভন্টি সকললৈ মর ফালৰ পৰা রাখি বন্ধনৰ মরম আৰু শুভেচ্ছা জ্ঞাপন করলো বলকচোন তেন্তে আজিৰ ভিডিওটো আৰম্ভ কৰো ৰসগোল্লা বনাবৰ কাৰণে মই পুৰবি গাখীৰৰ আঠা লিটাৰৰ এটা পেকেট লৈছোঁ এই পেকেটখিনি কাটি পেলাই মই ধুনীয়াকৈ গাখীৰখিনি গৰম কৰি ল'ম আৰু গাখীৰখিনি ধুনীয়াকৈ উতলি মাৰিলে মই তাৰ পৰাই চানা উলিয়াই চানাৰ পৰাই ৰসগোল্লা তৈয়াৰ কৰি ল'ম এয়া গাখীৰখিনি মই ধুনীয়াকৈ গৰম কৰি ল'ম এয়া চাওক গাখীৰখিনিয়ে ধুনীয়াকৈ উতলি মাৰিছে এতিয়া গেছৰ ফ্লেমটো মই অফ কৰি ল'ম আৰু নেমুৰ ৰসৰ সহায়ত গাখীৰখিনি ফটাই পেলাই সেই ফটা গাখীৰৰ পৰাই মই চানা তৈয়াৰ কৰি ৰসগোল্লা বনাই ল'ম গেছটো অফ কৰি মই কেৰাহীটো নমাই আনিলোঁ আৰু এই কেৰাহীটোত এতিয়া নেমুৰ ৰস দি পেলাই গাখীৰখিনি মই ফটাই ল'ম ইয়াতে মই 3-4 চামুচ নেমুৰ ৰস ব্যৱহাৰ কৰিছোঁ এনেদৰে অকণমান অকণমান দি পেলাই গাখীৰখিনি মই ফটাই ল'ম আৰু ফটা গাখীৰৰ পৰা চানা তৈয়াৰ কৰি সেই চানাখিনিৰ পৰা কি বনাম ৰসগোল্লা বনাই ল'ম এয়া গাখীৰখিনি মোৰ ফাটি গৈছে এতিয়া কটন কাপোৰ এখনৰ সহায়েৰে মই চানাখিনিৰ পৰা পানীখিনি উলিয়াবলৈ চেষ্টা কৰিম গাখীৰখিনি যিহেতু গৰম আছে সেইকাৰণে কাপোৰখন মই এনেদৰে প্ৰথমতে মেৰিয়াই ল'ম আৰু লাহে লাহে চানাখিনিৰ পৰা পানীখিনি উলিয়াবলৈ চেষ্টা কৰিম আপোনালোকেও লাহে লাহে কৰিব কিয়নো গাখীৰখিনি গৰম হৈ আছে আৰু গোটেই পানীখিনি উলিওৱাৰ পিছত এই চানাখিনি মই এবাৰ ঠাণ্ডা পানীৰে ধুই লৈ আধা ঘণ্টাৰ কাৰণে ঠাণ্ডা হ'বলৈ দি ল'ম কিয়নো নেমুৰ ৰস দিছোঁ আৰু নেমুৰ ৰসৰ অকণমান কেহা কেহা ভাৱটো গুচাবৰ কাৰণে আমি ঠাণ্ডা পানীৰে ধুই ল'ব লাগিব এয়া ঠাণ্ডা পানীৰে ধুই পেলাই মই আধা ঘণ্টাৰ কাৰণে চানাখিনি ঠাণ্ডা হ'বলৈ দি ল'লোঁ এতিয়া মই ৰেডি কৰি ল'ম চেনি পানীখিনি চেনিৰ পানীখিনি ৰেডি কৰিবৰ কাৰণে মই যিটো গ্লাছ দেখুৱাইছোঁ এই গ্লাছটোৰে মই 4 গ্লাছ পানী লৈছোঁ আৰু সেই একেই গ্লাছৰে মই 2 গ্লাছ চেনি তাত দি চেনিৰ পানীখিনি ৰেডি কৰি ল'ম এতিয়া ধুনীয়াকৈ গৰম হ'বলৈ দি ল'ম চেনি পানীখিনি ঘূৰি আহিলোঁ আধা ঘণ্টা পিছত এয়া চাওক আধা ঘণ্টা পিছত চানাখিনিয়ে ধুনীয়াকৈ গোটালি মাৰিছে আৰু মই বিচৰা ধৰণৰে চানাখিনি ৰেডি হৈ গৈছে এতিয়া এই চানাখিনিৰ পৰা আমি ধুনীয়াকৈ এটা ডো তৈয়াৰ কৰি ল'ম আৰু সেই ডোটো তৈয়াৰ হোৱাৰ পিছত তাৰ পৰাই আমি সৰু সৰুকৈ লাড্ডু বনাই ল'ম এয়া চাওক মোৰ ডোটো ৰেডি হৈ গৈছে এতিয়া এই ডোটোৰ পৰাই মই সৰু সৰুকৈ কেইটামান লাড্ডু বনাই ল'ম এয়া মোৰ লাড্ডুকেইটা মই এনেদৰে সৰু সৰুকৈ বনাই লৈছোঁ আপোনালোকে আপোনালোকৰ পচন্দ মতে লাড্ডুকেইটা বনাই ল'ব যদি ডাঙৰকৈ খাব বিচাৰে ডাঙৰকৈ বনাব পাৰে আৰু সৰুকৈ খাব বিচাৰিলে সৰুকৈ বনাই ল'ব এনেদৰে মই গোটেইকেইটা লাড্ডুৱে সৰু সৰুকৈ বনাই ল'লোঁ আৰু এতিয়া মই চেনিৰ পানীখিনিৰ পৰা ঢাকনিখন উলিয়াই ল'ম
লম আৰু তাত দেখিবলৈ পালোঁ যে কি চেনি পানীখিনিও ধুনীয়াকৈ মিহলি হৈ গৈছে এতিয়া মই তাত দি দিলোঁ কেইটামান ইলাচি আৰু এতিয়া দি লৈছোঁ এটা এটাকৈ বনাই লোৱা চানাৰ লাড্ডুকেইটা গোটেইখিনি লাড্ডু দিয়া হোৱাৰ পিছত মই এইখিনি ঢাকনি মাৰি পাঁচ মিনিটৰ কাৰণে সিজিবলৈ দিম এতিয়া গেছৰ ফ্লেমটো মই মিডিয়ামত ৰাখি পাঁচ মিনিটৰ কাৰণে সিজিবলৈ দিলোঁ পাঁচ মিনিট পিছত দেখিলোঁ যে ৰসগোল্লাকেইটা মোৰ ৰেডি হৈ গৈছে আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি এইকেইটা মই বাউল এটাত নমাই ল'ম এয়া চাওক ৰাকে স্পেচিয়েল ৰসগোল্লা মোৰ ৰেডি হৈ গৈছে আশা কৰিছোঁ আমাৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে আমাৰ চেনেলটোক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি ছাবস্ক্ৰাইবৰ কাষতে থকা বেলটো মাৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহিছোঁ ধন্যবাদ।